হেল্ল' ফ্ৰেণ্ডছ এই ভিডিঅ'টোত আমি ৱৰ্ক এণ্ড টাইমৰ কিছুমান কুৱেশ্যন চাম আৰু আপোনালোকে যদি ফাৰ্ষ্ট এই ভিডিঅ'টো চাই আছে তেতিয়াহ'লে ইয়াৰ ফাৰ্ষ্ট পাৰ্টটো চাই ল'ব ডেছক্ৰিপশ্যন বক্সতে লিংকটো আছে ফাৰ্ষ্ট পাৰ্টটো নাচালে আপোনালোকে এই পাৰ্টটো চাব গ'লে অকণমান বুজাত অসুবিধা হ'ব পাৰে আৰু আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ ভিডিঅ'টো চাওঁতে আপোনালোকে পেন আৰু পেপাৰ লৈ ল'ব তেতিয়াহে ভালকৈ কুৱেশ্যনছবিলাক ক্লিয়াৰ হ'ব ঠিক আছে ত' এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো আমি চাই লওঁ কুৱেশ্যনটোত আমাক দিছে এ মেন কেন ডু এ পিছ অফ ৱৰ্ক ইন ফাইভ ডেজ বাট উইথ দ্য হেল্প অফ হিজ ছান হি কেন ডু ইট ইন থ্ৰী ডেজ ইন ৱাট টাইম কেন দা চাৰ্ণ ডু ইট লোন ঠিক আছে এতিয়া ইয়াতে কুৱেশ্যনটো আমাক কৈছে যে এই এ এজন মানুহ আছে সেই মানুহজনে এটা কাম সম্পূৰ্ণ কৰোঁতে পাঁচদিন লগায় ঠিক আছে ফাইভ ডেইজত এটা কাম কমপ্লিট কৰে যদি সেই মানুহজনে নিজৰ পুতেকক লগত লৈ লয় আৰু একেটা কাম কৰিব বিচাৰে তেতিয়াহ'লে সেই কামটো তেওঁ তিনিদিনৰ ভিতৰতে সম্পূৰ্ণ কৰি লয় ঠিক আছে কুৱেশ্যনটো ক্লিয়াৰ হৈছে এতিয়া ইয়াতে আমাক কৈছে যে যদি সেই কামটো ল'ৰাজনে অকলে কৰিলে হয় তেতিয়াহ'লে কিমান দিনত কামটো সম্পূৰ্ণ কৰিব ঠিক আছে ত' ইয়াৰ যোনটো ফাৰ্ষ্ট ভিডিঅ' আছিলে তাত মই অলৰেডি এনেকুৱা কুৱেশ্যন কিছুমান কৰাইছিলোঁ তো এনেকুৱা টাইপৰ কুৱেশ্যনত আমি ফাৰ্ষ্ট কি কৰিব লাগিব ট'টেল ৱৰ্কটো আমি বিচাৰিব লাগিব যে আমাক কুৱেশ্যনটোৰ ট'টেল ৱৰ্ক কিমান হ'ব আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব যোনকেইটা আমাক ডিটেইলছ দিয়া আছে তাৰ আমি এল চি এম লৈ ল'ম আৰু ফাইভ আৰু থ্ৰী যদি আমি এল চি এম লওঁ তেতিয়াহ'লে এইটো ফিফটিন হ'ব ঠিক আছে এতিয়া এইটো হৈছে ট'টেল ৱৰ্ক আৰু এই ৱৰ্কটোক মই পেন বুলি ধৰি লওঁ যে পোন্ধৰডাল কলম বনাব লাগে পোন্ধৰডাল পেন বনাব লাগে সেই পোন্ধৰটা পেন বনাওঁতে এয়ে পাঁচদিন লগায় ঠিক আছে পোন্ধৰটা পেন যদি এ এ বনাওঁতে পাঁচদিন লগায় তেতিয়াহ'লে এদিনত কিমান বনাব ইয়াত আমি ওৱান ডেৰ ডাটাটো ল'ম তো এদিনত ফিফটিন ডিভাইড বাই ফাইভ তাৰমানে তিনিডাল কলম এয়ে এদিনত বনাই আছে ঠিক আছে নেক্সট যোনটো ডাটা হয় সেইটো হৈছে যে পুতেক আৰু দেউতাকে দুয়োটাই মিলি পেলাই কামটো তিনিদিনত সম্পূৰ্ণ কৰে কিন্তু এতিয়া আমাৰ ওচৰত ট'টেল ৱৰ্কটো আছে ট'টেল ৱৰ্ক হৈছে ফিফটিন ফিফটিন পেনছ বনাব লাগে ইন চৰি তেওঁলোকে বনাই লয় তিনিদিনৰ ভিতৰত তেতিয়াহ'লে দুয়োটাই মিলি পেলাই এদিনত কিমান বনাই আছে ত' আমি কি কৰিব লাগিব ফিফটিন বাই থ্ৰী কৰিব লাগিব তো এদিনত তেওঁলোকে পাঁচডাল কলম বনাই দিয়ে বাপেকে দেউতা দেউতাকে অকলে কৰোঁতে তিনিদিন সময় সময় লগায় আৰু দুয়োটাই মিলি পেলাই পাঁচদিন সময় লগায় ঠিক আছে ত' এতিয়া আমি এইটো ডাটা পালোঁ এতিয়া ট'টেল ৱৰ্ক আহি গ'ল এ অকলে কিমান কৰে সেইটো পাই গ'লোঁ এতিয়া আমি এইটো উলিয়াব লাগিব যে এছে চানে মানে পুতেকে এদিনত কেইটা কলম বনাই আছে ত' এ প্লাছ এছ ইকুৱেল টু কি হৈ আছে ফাইভ এ আৰু এছে মিলি পেলাইহে পাঁচটা বনায় কিন্তু এ অকলে কিমান বনায় এ অকলে তিনিডাল বনায় তো ইয়াৰ পৰা আমি এছৰ ভেলুটো উলিয়াই ল'ম যে পুতেকে এদিনত কেইডাল বনাব পাৰিব ঠিক আছে ত' ইয়াৰ পৰা এছ ইকুৱেলটো হৈ যাব ফাইভ মাইনাছ থ্ৰী ইকুৱেল টু টু ত' এছে এদিনত দুটাহে কলম বনাব পাৰে আৰু ট'টেল আছে ফিফটিন সেইকাৰণে আমি এতিয়া অকলে যদি সেই কামটো কৰে তেতিয়াহ'লে কি কৰিব লাগিব ফিফটিন বাই টু কৰিব লাগিব আৰু ফিফটিন বাই টু যদি আপোনালোকে কৰে এইটো এটা কমপ্লিটলি ডিভিজিবল ভেলু নহয় ত' এইটো যদি আমি ডিভাইড কৰোঁ ত' এইটো হৈ যাব ছেভেন টু ছেভেন ফৰ্টিন প্লাছ ওৱান ফিফটিন বাই টু ডেইজ তাক সাতদিনতকৈ অলপ বেছি সময় লাগিব গোটেই কামটো সম্পূৰ্ণ কৰিবৰ কাৰণে তো বুজি পাইছ আছে কোশ্চেনটো এটা নেক্সট কোশ্চেনটো চাইলো কোশ্চেন নাম্বার 7ত আমাক দিছে এ ক্যান লে রেলওয়ে ট্র্যাকস বিটুইন টু গিভেন স্টেশনস ইন 16 ডেজ এন্ড বি ক্যান ডু দা সেম জব ইন 12 ডেজ উইথ দা হেল্প অফ সি দে ডিড দা জব ইন 4 ডেজ অনলি দেন সি অ্যালোন ক্যান ডু দা জব ইন কোশ্চেনটো কইছে এটা রেলওয়ে স্টেশনৰ মাজত এ রেলওয়ে ট্র্যাকস লগাওতে এৰ 16 দিন লাগে ঠিক আছে এ এটা কাম কৰে ষোল্ল দিন লগাই আছে ছিক্সটিন ডেইজ লগাই আছে আমাক কুৱেশ্যনটোত দিছে ঠিক আছে বি এ একেটা কাম কৰোঁতে তাৰ বাৰ দিন লাগে বিক লাগে বাৰ দিন ঠিক আছে এতিয়া এ আৰু বি এ যদি চিৰ সহায় লয় মানে তিনিটাই যদি একেলগে কামটো কৰে তেতিয়াহ'লে তেওঁলোকে চাৰিদিনৰ ভিতৰতে কামটো সম্পূৰ্ণ কৰি দিয়ে আমাক এইখিনি ডাটা কুৱেশ্যনত দিয়া হৈছে এ বি চিয়ে একেলগে কামটো চাৰিদিনতে সম্পূৰ্ণ কৰি দিয়ে এতিয়া কুৱেশ্যনটো আমাক লাষ্টত সুধিছে যে চি কেন চি এলন কেন ডু দ্য জব ইন এতিয়াহ'লে চিয়ে অকলে সেই কামটো কৰোঁতে কিমান দিন সময় লগাব ঠিক আছে ত' ফাৰ্ষ্ট আমি ট'টেল ৱৰ্কটো উলিয়াম আমাৰ কামটো হৈছে ট'টেল ৱৰ্ক কিমান হয় সেইটো কেলকুলেট কৰি ল'ম ঠিক আছে এল চি এম ল'ম ছিক্সটিন টুৱেলভ আৰু ফ'ৰৰ ছিক্সটিন টুৱেলভ ফ'ৰৰ এল চি এম ল'ম এইটো হৈ যাব টু এইট টু ছিক্স টু টু আকৌ টু এট ল'ম ফ'ৰ থ্ৰী ওৱান আকৌ টু টু আহি গ'ল থ্ৰী আছে ওৱান আছে তাৰমানে এইটো আহি যাব টু ইন টু টু ইনটো টু থ্ৰী আৰু এটা টু আহিব ত' এইটো হৈ যাব ছিক্সটিন ইনটো থ্ৰী ফৰ্টি এইট ট'টেল ৱৰ্ক হৈ যাব ফৰ্টি এইট যিহেতু এলচিয়াম ফৰ্টি এইট পালোঁ ট'টেল ৱৰ্ক হৈ যাব ফৰ্টি এইট ধৰি লওঁ আমি ফৰ্টি এইট এটা পেন তেওঁলোকে বনাব লাগিব ঠিক আছে ফৰ্টি এইট পেন বনাওঁতে এইৰ ষোল্ল দিন লাগি আছে এদিনত কিমান হ'ব ফৰ্টি এইট বাই ছিক্সটিন তাৰমানে ছিক্সটিন থ্ৰী ত' এদিনত এ তিনিডাল কলম বনাই আছে ঠিক আছে নেক্সট বি এ কিমান বনাব ফৰ্টি এইট ডিভাইড বাই টুৱেলভ ঠিক আছে ফ'ৰ যা এইটো ফ'ৰ দি এইটো ফ'ৰ হ'ব ঠিক আছে এৰ এদিনত তিনিডাল কলম বনাব পাৰে বি এদিনত চাৰিডাল বনাব পাৰে আৰু এ বি আৰু চিয়ে একেলগে এদিনত কিমান কাম কৰে সেইটো আমি এতিয়া পাই যাম ত' ফৰ্টি এইট ডিভাইড বাই ফ'ৰ ঠিক আছে ফৰ্টি এইট ডিভাইড বাই ফ'ৰ যদি কৰোঁ তেতিয়াহ'লে এইটো হৈ যাব টুৱেল্ভ ঠিক আছে বুজি পাইছে মই আকৌবাৰ ৰিপিট কৰি দিছোঁ এইখিনি এ বি আৰু এ বি আৰু এ বি চি একেলগে কাম কৰা ডাটাখিনি আমি পালোঁ তাৰপৰা আমি এল চি এম উলিয়াই ল'লোঁ এল চি এম উলিয়াই পেলাই আমি ট'টেল ৱৰ্কটো পালোঁ ফৰ্টি এইট ঠিক আছে এতিয়া ফৰ্টি এইট কলম বনাওঁতে এৰ যদি ষোল্ল দিন লাগে তেতিয়াহ'লে সি এদিনত তিনিডালকৈ কলম বনাব পাৰে বিৰ ফৰ্টি এইট কলম বনাওঁতে বাৰ দিন লাগে টুৱেলভ ডেইজ লাগে তাত সি এদিনত চাৰিডাল বনাব পাৰে এ বি চিয়ে একেলগে কৰাৰ কাৰণে চাৰিদিনতে কামটো সম্পূৰ্ণ হ'ল যোনটো ট'টেল ৱৰ্ক আছিলে ফৰ্টি এইট ফৰ্টি এইট পেন বনাব লাগে ফ'ৰ ডেইজ লাগিছে তাৰমানে এদিনত বাৰডালকৈ কলম বনি যায় ঠিক আছে এতিয়া আমাক কৈছে যে চি সেই ফৰ্টি এইট পেন বনাওঁতে কিমান দিন লাগিব তেতিয়াহ'লে আমি জানিব লাগিব চিয়ে এদিনত কিমান কাম কৰি আছে এতিয়া চিয়ে এদিনত কিমান কাম কৰি আছে এইটো কেনেকৈ উলিয়াম তো আমাৰ ওচৰত আছে এ প্লাছ বি প্লাছ চিৰ ডাটা এ প্লাছ বি প্লাছ চি এইটো হৈ যায় টুৱেলভ মানে এদিনত বাৰটা কলম বনাই দিয়ে এয়ে কিমান বনায় তো ইয়াত আছে তিনিডাল এ এদিনত তিনিডাল বনায় বি এ চাৰিডাল বনায় এতিয়া চিৰ ওলাই যাব চিয়ে এদিনত কিমান বনায় তো থ্ৰী প্লাছ ফ'ৰ ছেভেন চি ইকুৱেল টু টুৱেলভ মাইনাছ ছেভেন তাৰমানে এইটো হৈ যাব ফাইভ ঠিক আছে চিয়ে এদিনত পাঁচডাল কলম বনায় এইটো হৈ গ'ল এদিনৰ ডাটা কিন্তু তাৰ ট'টেল বনাব লাগে কেইটা ফৰ্টি এইট ট'টেল বনাব লাগিব ফৰ্টি এইট পেণ্টছ এদিনত বনাই আছে পাঁচডাল ত' ফৰ্টি এইট ডিভাইড বাই ফাইভ কৰি দিম ট'টেল ডেজ ওলাই যাব ঠিক আছে ত' এতিয়া ফৰ্টি এইট ডিভাইড বাই ফাইভ যদি কৰোঁ এইটো আকৌ কি হৈ গ'ল কমপ্লিটলি ডিভিজিবল নহয় ঠিক আছে ত' এতিয়া আমি আকৌ ইয়াত কি কৰিব লাগিব ডিভাইড কৰিব লাগিব ইয়াত অপশ্যনতটো কি দি আছে ফ'ৰ ডেইজ ছিক্স ডেইজ এইট ডেজ টুৱেলভ ডেইজ ন ত' এইটো হৈ যাব আমি যদি কৰোঁ ফাইভ নাইন জা ফৰ্টি ফাইভ হয় ফাইভ নাইন জা ফৰ্টি ফাইভ ফৰ্টি ফাইভ প্লাছ থ্ৰী ন সম্পূৰ্ণ দহদিন নালাগিব নপৰা অলপ বেছি লাগিব নাইন থ্ৰী বাই ফাইভ ডেজ কিন্তু এতিয়া অপশ্যনত এইটো আনচাৰ নাই অঁ আছে আছে চৰি চি নাম্বাৰ অপশ্যনটো নাইন থ্ৰী বাই ফাইভ ডেই ঠিক আছে মই এইট নাম্বাৰ কুৱেশ্যনৰহে অপশ্যন চাই আছিলোঁ ইয়াৰ অপশ্যনটো দিয়া আছে ছেভেন আৰু চি হ'ব ঠিক আছে বুজি পাইছে ত' কুৱেশ্যনটোত আমাক এ বি আৰু চিৰ ট'টেল এ বি চিৰহে আমাক হেৰি দিয়া আছিলে ডাটা দি আছিলে আৰু তাৰপৰা আমি কি কৰিলোঁ যিহেতু এ বি ৰ আমি ওৱান ডে' ৱৰ্কৰ যোনটো ট'টেল ৱৰ্ক কিমান কৰে এদিনত সেইটো যদি পাই গৈছোঁ তেতিয়াহ'লে ট'টেল যোনটো টুৱেলভ আছে তাৰপৰা আমি চিৰ ভেলিউটো উলিয়াই ল'ব পাৰিম ঠিক আছে কুৱেশ্যন নম্বৰ এইট কুৱেশ্যনটোত আমাক দিছে এ টেক্স টুৱাইচ এছ মাছ টাইম এছ বি অ'ৰ থ্ৰাইচ এছ মাছ টাইম এছ চি টু ফিনিছ এ পিছ অফ ৱৰ্ক ৱৰ্কিং টুগেডাৰ ডে' কেন ফিনিছ দ্য ৱৰ্ক ইন টু ডেইজ ঠিক আছে ত' এতিয়া এই কুৱেশ্যনটোত আমাক কি কৈছে আমি সেইটো এবাৰ চাই লওঁ ফাৰ্ষ্ট আমাক কৈছে যে এয়ে দুগুণ সময় লগাই এটা কাম কৰোঁতে যোনটো কাম বি এ কৰে ঠিক আছে তাৰমানে কুৱেশ্যনটোত এনেকুৱা কৈছে আমাক বি এ যদি এটা কাম দহ দিনত শেষ কৰি আছে তেতিয়াহ'লে এক তাৰ দুগুণ সময় লাগি যাব তাক মানে তাক বিছদিন সময় লাগি যাব তো এতিয়া আমি এক এক্স বুলি ধৰি লওঁ এক যদি এটা কাম কৰোঁতে এক্স দিন লাগিছে তেতিয়াহ'লে বিৰ কি হ'ব এক্সৰ আধা সময় লাগিব কিহৰ কাৰণে বি এ যিমানখিনি কাম কৰে এ তাৰ দুগুণ সময় লগায় তো এতিয়া এ যদি এক্স ডেইজ লগাই আছে এক্সট্ৰা দিন লগাই আছে তেতিয়াহ'লে বিৰ কি হ'ব এক্সৰ আধা লাগিব ঠিক আছে ত' এইটো এক্স বাই টু হ'ব ঠিক আছে এতিয়া নেক্সট পাৰ্টটোত কৈছে অৰ্থ ছাইজ এছ মাছ টাইম এছ চি তো এটা কাম যদি চিয়ে কৰি আছে সেই কামটো একেটা কামকে এয়ে কৰোঁতে তিনি গুণ সময় লগাব ঠিক আছে ত' এতিয়া চিম্পল এক্সাম্পল এটা যদি আমি লৈ লওঁ চিয়ে যদি এটা কাম সম্পূৰ্ণ কৰিবলৈ দহদিন লগাইছে তেতিয়াহ'লে এয়ে সেই কামটো একেটা কামকে কৰিবলৈ ত্ৰিছ দিন সময় লগাব কিহৰ কাৰণে কুৱেশ্যনটোত আমাক কৈয়ে দিছে যে এয়ে চিৰ তিনি গুণ সময় লগায় এতিয়া যিহেতু আমি এক্স বুলি ধৰি লৈছোঁ এটা কাম সম্পূৰ্ণ কৰোঁতে যদি এ এক্স দিন লগায় তেতিয়াহ'লে চিয়ে কিমান দিন লগাব এক্স বাই থ্ৰী যিহেতু এ চিৰ কি হয় তিনি গুণ তেতিয়াহ'লে এৰ চি কি হ'ব এক্স বাই থ্ৰী টাইমছ মানে ওৱান বাই থ্ৰী টাইমছ হ'ব তো সেইটো বুজি পাইছে এতিয়া আমাক এ বি আৰু চিয়ে এটা কাম কৰোঁতে কিমান সময় লগায় তাৰ এটা আমি ডাটা পাই গৈছোঁ ঠিক আছে কিন্তু এতিয়া আমি যদি ইয়াত চাওঁ এইটো ফ্ৰেকশ্যনত আহি আছে ঠিক আছে ইয়াৰ তলতো যদি একো নাই তাৰমানে কি আছে এটা ওৱান আছে তাৰমানে এ তিনিটা যোনখিনি ভেল্যু আমি পাইছোঁ এইকেইটা ফ্ৰেকশ্যনত আছে আমি কি কৰিম ইয়াক অকণমান চিম্পল ফৰ্মলৈ লৈ আনিম তো ইয়াত ওৱান আৰু টু আৰু থ্ৰী আছে তো আমি কি কৰিম ছিক্সেৰে তিনিটাকৈ মাল্টিপ্লাই কৰি দিম ছিক্সেৰে যদি মাল্টিপ্লাই কৰি দিওঁ তেতিয়া কি হ'ব এইটো হৈ যাব ছিক্স এক্স এইটো কটা যাব থ্ৰী এক্স আৰু এইটো টুৰে কাটা যাব এইটো হৈ যাব টু এক্স বুজি পাইছেনে এ হৈ গ'ল ছিক্স এক্স বি হৈ গ'ল থ্ৰী এক্স আৰু চি হৈ গ'ল টু এক্স এতিয়া এই তিনিটাৰ যদি আমি এলচিয়াম লওঁ এই তিনিটাৰ এলচিয়াম কিমান হ'ব ছিক্স এক্স হ'ব ঠিক আছে মানে এইটোৱে হৈছে ট'টেল ৱৰ্ক ট'টেল ৱৰ্ক হৈ গ'ল ছিক্স এক্স এতিয়া ইহঁতৰ আমি এদিনৰ কামটো উলিয়াই লওঁ ঠিক আছে এতিয়া ছিক্স এক্স ডিভাইড বাই ছিক্স এক্স এইটো হৈ গ'ল ওৱান এইটো হৈ গ'ল ছিক্স এক্স ডিভাইড বাই থ্ৰী এক্স এইটো হৈ যাব টু আৰু ইফালে চি হৈ যাব ছিক্স এক্স ডিভাইড বাই টু এক্স এইটো হৈ যাব থ্ৰী কথাটো বুজি পাইছেনে ট'টেল ৱৰ্ক আছিলে ছিক্স এক্স এইখিনি আমি অলৰেডি আগত কৰিছোঁৱেই এ ট'টেল কামখিনি কৰোঁতে ছিক্স এক্স ডেইজ লগায় তেতিয়াহ'লে এদিনত কিমান কাম কৰিব ওৱান কৰিব বি এ টু কৰিব আৰু চি এ থ্ৰী কৰিব ঠিক আছে এতিয়া কুৱেশ্যনৰ নেক্সট পাৰ্টটোত আমি চাই লওঁ ইয়াত আমাক কৈছে ডে' কেন ফিনিছ দ্য ৱৰ্ক ইন টু ডেজ তেহেঁতি তিনিটাই মিলি পেলাই এ বি আৰু চিয়ে মিলি পেলাই যোনখিনি কাম আছে দুদিনতে সম্পূৰ্ণ কৰি দিয়ে ঠিক আছে তাৰমানে যোনটো ট'টেল ৱৰ্ক আগতে আমি কৰোঁ ন ট'টেল ৱৰ্ক ডিভাইড বাই ওৱান ডে' ৱৰ্ক এহঁতৰ এদিনৰ কামখিনি যদি আমি ডিভাইড কৰি দিওঁ তাৰমানে ইয়াত কি আছে ওৱান টু আৰু থ্ৰী তাৰমানে ছিক্স বাই ছিক্স ইকুৱেলটো আমি কি পাই যাওঁ সেই গোটেই কামখিনি ট'টেল ৱৰ্কখিনি কৰোঁতে কিমান দিন লাগিব সেই আমি ডেজটো পাই যাওঁ ঠিক আছে কিন্তু ইয়াত অলৰেডি আমাক ডেজটো দিয়া আছে টু ডেজত ইহঁতি গোটেই কামখিনি সম্পূৰ্ণ কৰি দিয়ে ঠিক আছে এতিয়া গোটেই কামখিনি যদি দুদিনত সম্পূৰ্ণ কৰি দিয়ে আৰু এদিনত তিনিটাই মিলি ছটা কলম বনাই আছে এতিয়া ট'টেল কলম আছে কেইটা ছিক্স এক্স তো আমি কি কৰিম ছিক্স এক্স ডিভাইড বাই ছিক্স ইকুৱেল টু টু এইটো পাই গ'লোঁ এতিয়া ইয়াৰ পৰা আমি এক্সৰ ভেলিউ পাই যাম টু ঠিক আছে এতিয়া কুৱেশ্যনত আমাক উলিয়াব দিছে যে বি কেন ডু দ্য ৱৰ্ক এলোন ইন বিয়ে অকলে কামটো সম্পূৰ্ণ কৰিবলৈ কিমান দিন লগাব ঠিক আছে ত' এতিয়া ট'টেল ৱৰ্কটো আমি পাই যাম কেনেকৈ এক্সৰ ভেলু পাই গ'লোঁ টু ত' ট'টেল ৱৰ্ক ইকুৱেলটো হৈ যাব যিহেতু ইয়াত ছিক্স এক্স আছিলে ইকুৱেলটো কি কয় ছিক্স ইণ্টু টু মানে টুৱেল্ভ পেঞ্চ ঠিক আছে বাৰডাল কলম বনাব লাগে আৰু বিয়ে এদিনত দুটা কলম বনায় ত' টুৱেলভ ডিভাইড বাই যদি আমি টু কৰোঁ তেতিয়াহ'লে আহি যাব ছিক্স ডেইজ ত' গোটেই কামখিনি গোটেই বাৰডাল কলম বনাবলৈ বিৰ ছয়দিন লাগিব ঠিক আছে নাইন নম্বৰ কুৱেশ্যন কুৱেশ্যনত দিছে এক্স কেন ডু ওৱান বাই ফ'ৰ্থ অফ এ ৱৰ্ক ইন টেন ডেইজ ৱাই কেন ডু ফৰ্টি পাৰ্চেণ্ট অফ দ্য ৱৰ্ক ইন ফৰ্টি ডেইজ এণ্ড জেড কেন ডু ওৱান বাই থ্ৰী অফ দ্য ৱৰ্ক ইন থাৰ্টিন ডেইজ হু উইল কমপ্লিট দ্য ৱৰ্ক ফাৰ্ষ্ট ত' ইয়াতে আমাক তিনিটা মানুহৰ কিছুমান ডিটেইলছ দিয়া আছে কাম কৰাত আৰু সেই ডিটেইলছখিনিৰ পৰাই আমি উলিয়াব লাগিব যে কোনে প্ৰথমতে কামটো সম্পূৰ্ণ কৰিব ঠিক আছে ত' যোনখিনি ডাটা দিয়া সেইখিনি ফাৰ্ষ্ট নোট কৰি লওঁ

কিমান ডেইজ কৈছে ফৰ্টি ডেইজ ফৰ্টি পাৰ্চেণ্ট যোনটো ট'টেল ৱৰ্ক আছে তাৰ ফৰ্টি পাৰ্চেণ্ট কৰোঁতে চল্লিছ দিন লগাইছে ঠিক আছে তাৰপিছত আমাৰ জেডৰ বিষয়ে কৈছে জেডৰ বিষয়ে কৈছে জেড কেন ডু ওৱান বাই থাৰ্ড অফ দ্য ৱৰ্ক ইন থাৰ্টিন ডেইজ জেড কেন ডু ওৱান বাই থাৰ্ড অৱ দ্য ৱৰ্ক ইন থাৰ্টিন ডেইজ তেতিয়াহ'লে কোনে ফাৰ্ষ্ট কামটো সম্পূৰ্ণ কৰিছে সেইটো আমাক উলিয়াব দিছে তো এতিয়া ইয়াতে আমি যদি ভালকৈ চাওঁ এক্সৰ বিষয়ে কি কৈছে এক্সে ট'টেল ৱৰ্কৰ ওৱান বাই ফ'ৰ্থ টেন ডেইজত কমপ্লিট কৰে তাৰমানে আমি ইয়াক এনেকৈ বুজি ল'ব পাৰোঁ যে চাৰিটা বস্তু বনাব আছে ঠিক আছে ট'টেল ৱৰ্ক হৈছে ফ'ৰ ট'টেল ৱৰ্ক হৈছে ফ'ৰ কিন্তু তাৰে ওৱান পাৰ্ট ওৱান পাৰ্টহে হৈছে আৰু সেই ওৱান পাৰ্টটো হওঁতে কিমান দিন লাগিছে দহদিন লাগিছে যদি চাৰিভাগৰ এভাগ দহদিন লাগে তেতিয়াহ'লে সেই গোটেই চাৰিভাগ কৰোঁতে কিমান লাগিব চল্লিছ দিন লাগিব বুজি পাইছে তেতিয়াহ'লে এক্স কেন ডু দ্য কমপ্লিট ৱৰ্ক গোটেই কামটো সম্পূৰ্ণ কৰোঁতে তাৰ কিমান দিন লাগিব টেন ইনটু ফ'ৰ ডেট মিনছ ফৰ্টিন ফৰ্টি ডেইজ এইটো বুজি পাইছে ট'টেল ৱৰ্ক আছে ফ'ৰ চাৰিটা কাম আছে সেই চাৰিৰ এভাগহে হৈছে আৰু সেই এভাগ কৰোঁতে দহদিন লাগিছে তেতিয়াহ'লে বাকী তিনিভাগ কৰোঁতে কিমান দিন লাগি যাব ত্ৰিছ দিন লাগি যাব তো টেন প্লাছ থাৰ্টি ফৰ্টি ডেইজ হ'ব ত' বুজি পাইছে এক্সৰ গোটেই কামটো সম্পূৰ্ণ কৰোঁতে চল্লিছ দিন লাগিব ৱাই কেন ডু ফৰ্টি পাৰ্চেণ্ট অফ দ্য ৱৰ্ক ইন ফৰ্টি ডেইজ ৱাইয়ে ট'টেল ৱৰ্কৰ ফৰ্টি পাৰ্চেণ্ট কৰোঁতে ফৰ্টি ডেইজ লাগিছে তেতিয়াহ'লে হাণ্ড্ৰেড পাৰ্চেণ্ট কৰোঁতে কিমান দিন লাগিব যদি চল্লিছ পাৰ্চেণ্ট কৰোঁতে চল্লিছ ডেজ ফৰ্টি ডেইজ লাগে তেতিয়াহ'লে হাণ্ড্ৰেড পাৰ্চেণ্ট কৰোঁতে তাৰ কিমান লাগি যাব হাণ্ড্ৰেড ডেইজ লাগি যাব এইটো বুজি পাইছে ৱাই হাণ্ড্ৰেড পাৰ্চেণ্ট ৱৰ্ক মানে ট'টেল ৱৰ্ক কমপ্লিট কৰিবৰ কাৰণে তাৰ হাণ্ড্ৰেড ডেইজ লাগি যাব ঠিক আছে নেক্সট এতিয়া জেডলৈ আহোঁ আমি জেড কেন ডু ওৱান বাই থাৰ্ড ৱৰ্ক ইন থাৰ্টিন ডেইজ ট'টেল ৱৰ্ক আছে থ্ৰী তাৰে এভাগ হৈছে আৰু সেই এভাগ কৰোঁতে তেৰ দিন লাগিছে কথাটো বুজি পাইছে তিনিটা কাম আছিলে তিনিটা কামৰ এটা কামহে কৰিছে আৰু সেই এটা কাম কৰোঁতে তেৰ দিন লাগি লাগিল আৰু দুটা কাম থাকি গ'ল সেই দুটা কামতো আকৌ তেৰ তেৰ দিন লাগি যাব ঠিক আছে তো এতিয়া জেডৰ যোনটো ট'টেল ৱৰ্ক আছে কমপ্লিট ৱৰ্ক কৰোঁতে কিমান লাগি যাব থাৰ্টিন ইনটো থ্ৰী ঠিক আছে তেৰ তেৰ তেৰকৈ তিনিবাৰ আহি যাব যিহেতু ট'টেল ৱৰ্ক থ্ৰী আছে ত' সেইটো আমি যদি ইনটো কৰোঁ থ্ৰী থ্ৰী জে নাইন থ্ৰী ওৱান জে থ্ৰী থাৰ্টি নাইন ডেইজ ত' এতিয়া এক্সৰ ফৰ্টি ডেইজ লাগি আছে ৱাইৰ হাণ্ড্ৰেড ডেইজ লাগি আছে জেডৰ থাৰ্টি নাইন ডেইজ লাগি আছে কাম এটা কৰোঁতে তো ইয়াৰ পৰা আমি গম পালোঁ যে জেডৰ আগতে কামটো শেষ হ'ব কিহৰ কাৰণে তাৰ থাৰ্টিন ডেইজ চৰি থাৰ্টি নাইন ডেইজ লাগিব ঠিক আছে ত' সেইকাৰণে ইয়াৰ আঞ্চাৰটো হৈ যাব জেড क्वेश्चन नंबर टेन युवेशन तो आम से पी क्यू एंड आर आर थ्री टाइपिस्ट हु वर्किंग साइमल्टेनियसली कैन टाइप टू हंड्रेड सिक्सटीन पेजेस इन फोर आवर्स इन वन आवर आर कैन टाइप एज मेनी पेजेस मोर देन क्यू एस क्यू कैन टाइप मोर देन पी ड्यूरिंग ए पीरियड ऑफ फाइव आवर्स आर कैन टाइप एज मेनी पेजेस एज पी कैन ड्यूरिंग सेवेन आवर्स हाउ मेनी पेजेस ईच ऑफ देम टाइप पर आवर ठीक है এতিয়া কুৱেশ্যনটো অকণমান দীঘলীয়া হয় আমি এইটো পাৰ্ট পাৰ্টকৈ ছল্ভ কৰিম যোনটো ফাৰ্ষ্ট চেণ্টেন্স আছে সেইটোত আমি চাই লওঁ কি কি দিয়া আছে তো ইয়াতে কৈছে পি কিউ আৰ আৰ থ্ৰী টাইপিষ্ট হো ৱৰ্কিং চাইমিলেইনিয়াছলি কেন টাইপ টু হাণ্ড্ৰেড ছিক্সটিন পেজেছ ইন ফ'ৰ আৱাৰ্ছ তো ইয়াতে কৈছে পি কিউ আৰ তিনিটা টাইপিষ্ট হয় আৰু তিনিটাই একেলগে চাৰি ঘণ্টা কাম কৰি পেলাই দুশ ষোল্লটা পেজ কি কৰি দিয়ে টাইপ কৰি দিয়ে ঠিক আছে ত' ইন ফ'ৰ আৱাৰ্চ তেওঁলোকে দুশ ষোল্লখন পেজ কি কৰি আছে টাইপ কৰি আছে তেতিয়াহ'লে ওৱান আৱাৰত কিমান হৈ যাব ওৱান আৱাৰত হৈ যাব টু হাণ্ড্ৰেড ছিক্সটিন ডিভাইড বাই ফ'ৰ ঠিক আছে ত' এইটো হৈ যাব ফ'ৰ ফাইভ জে টুৱেণ্টি আৰু ফ'ৰ ফ'ৰ জে ছিক্সটিন পেজেছ ঠিক আছে ত' ফাৰ্ষ্ট চেণ্টেন্সটোত আমাক এইটোৱে ক'লে পি কিউ আৰ এহেতি তিনিটাই মিলি পেলাই চাৰি ঘণ্টাত দুশ ষোল্লটা পেজ কমপ্লিট কৰি আছে আৰু এই চেণ্টেঞ্চটোক আমি এনেকৈও লিখিব পাৰোঁ পি প্লাছ কিউ প্লাছ আৰ ইকুৱেল টু ফিফটি ফ'ৰ p q r তিনটা একেলগে কাম করি 54 পেজেস টাইপ করিছে ঠিক আছে এটুক আমি ইকুয়েশন নাম্বার 1 বলি ধরিলো এটা সেকেন্ড সেন্টেন্সটো চাইলো ইয়াত আমাক দিছে ইন 1 আওয়ার আর ক্যান টাইপ এজ মেনি পেজেস মোর দ্যান কিউ এজ কিউ ক্যান টাইপ মোর দ্যান পি এটা এটুক কইছে এক ঘন্টাত কিউ এ জিমান কিনি পেজ টাইপ করে তাতকে আর এ বেশি পেজ টাইপ করে আর হেটু ইকুয়াল হয় কিউ ক্যান টাইপ মোর দ্যান পি কিউ এ পি কে বেছিকৈ টাইপ কৰে ঠিক আছে ত' এইটো লি চে যোনটো চেণ্টেঞ্চ আছে তাক ইকুৱেশ্যনত লিখিলে এনেকুৱা হৈ যাব ইয়াতে দিছে ইন ওৱান আৱাৰ এক ঘণ্টাত আৰ কেন টাইপ এজ মেনি পেজেছ মোৰ দেন কিউ আৰ এ কিউতকৈ বেছি পেজ টাইপ কৰে সেইকাৰণে ইয়াৰ মাজত কি আহি যাব মাইনাছ আহি যাব আৰ এ বেছিকৈ টাইপ কৰে কাৰণে আৰু সেইটো ইকুৱেল হ'ব ইজ ক'ত গ'লগৈ পেজেছ মোৰ দেন কিউ এজ কিউ কেন টাইপ মোৰ দেন পি কিউএ পিতকে বেছি টাইপ কৰে সেইকাৰণে কিউ মাইনাছ পি হ'ব ঠিক আছে আৰ এ কিউতকৈ বেছিকৈ টাইপ কৰে সেইকাৰণে আৰ মাইনাছ কিউ আৰু ইফালে চেণ্টেন্সৰ ইটো পাৰ্টত কৈছে কিউ কেন টাইপ মোৰ দেন পি আৰু এইকেইটা কি হ'ব ইকুৱেল হ'ব ঠিক আছে এতিয়া যোনটো ছেকেণ্ড চেণ্টেন্স আছে সেইটোত এইখিনি কথা কৈছে আৰু এতিয়া আমি ইয়াক যদি অকণমান চ'লভ কৰি দিওঁ তেতিয়াহ'লে এইটো হৈ যাব আৰ পিটোক মই এইফালে লৈ আহোঁ এইটো হৈ যাব প্লাছ পি আৰু ইফালে কিউ অলৰেডি আছে মাইনাছ কিউ ইফালে ইকুৱেল এইফালে গ'লে টু কিউ হৈ যাব ঠিক আছে ত' আৰ প্লাছ পি ইকুৱেল টু টু কিউ এইটো এটা ছেকেণ্ড ইকুৱেশ্যন বুলি আমি ধৰি লওঁ ঠিক আছে ত' প্ৰথম দুটা চেণ্টেন্সত এইখিনি কথা ক'লে এতিয়া নেক্সট চেণ্টেন্সত কৈছে ডিউৰিং এ পিৰিয়ড অফ ফাইভ আৱাৰ্ছ আৰ কেন টাইপ এজ মেনি পেজেছ এছ পি কেন ডিউৰিং ছেভেন আৱাৰ্ছ কুৱেশ্যনটোত কৈছে পাঁচ ঘণ্টা সময়ত আৰ এ যিমানখিনি টাইপ কৰে পাঁচ ঘণ্টাত আৰ এ যিমানখিনি টাইপ কৰে সিমানখিনি পেজেছ পি এ ছেভেন আৱাৰ্ছত টাইপ কৰে ঠিক আছে আকৌবাৰ ৰিপিট কৰি দিছোঁ ডিউৰিং এ পিৰিয়ড অফ ফাইভ আৱাৰ্ছ ফাইভ আৱাৰ্ছ আৰ কেন টাইপ এজ মেনি পেজেছ এছ পি কেন ডিউৰিং ছেভেন আৱাৰ্ছ পাঁচ ঘণ্টাত আৰ এ যিমানখিনি পেপাৰ টাইপ কৰে সিমানখিনি পিয়ে ছেভেন আৱাৰ্ছত টাইপ কৰে ঠিক আছে ত' এইটো আকৌ আমি এটা ইকুৱেশ্যন পালোঁ ইয়াক আমি এনেকৈ লিখিব পাৰোঁ আৰ ইকুৱেল টু ছেভেন পি বাই ফাইভ ঠিক আছে ত' এতিয়া আমি তিনিটা ইকুৱেশ্যন পাই গ'লোঁ আৰু এই ইকুৱেশ্যনৰ পৰা আমি কি কৰিম পি কিউ আৰু আৰ এঘণ্টা এঘণ্টাত কিমানখিনি পেপাৰ টাইপ কৰে সেইটো আমি উলিয়াব লাগিব আৰু এইখিনি চল্ভ কৰিলে সেইটো ওলাই যাব ঠিক আছে ত' এতিয়া ইয়াতে যোনটো আৰ প্লাছ পি ইকুৱেল টু টু কিউ আছে সেইটো আমি ইকুৱেশ্যন নাম্বাৰ ওৱানত পুড কৰি দিওঁ ঠিক আছে ইয়াত আৰ আছে ইয়াত পি আছে আৰু আৰ আৰু পি প্লাছ কৰিলে ইকুৱেল কি হয় টু কিউ ঠিক আছে ত' ফ্ৰম ইকুৱেশ্যন ওৱান ইকুৱেচন ওৱানৰ পৰা আমি পাওঁ আৰ আৰু পি আমি লিখিব পাৰোঁ টু কিউ ত' সেইটো হৈ যাব টু কিউ প্লাছ কিউ ইকুৱেল টু ফিফটি ফ'ৰ বুজি পাইছে ত' মই আৰ আৰু পিৰ ঠাইত টু কিউ পাতি দিছোঁ যিহেতু আৰ প্লাছ পি কি হয় টু কিউ হয় তেতিয়াৰ পৰা আমি লিখিব পাৰোঁ থ্ৰী কিউ ইকুৱেল টু ফিফটি ফ'ৰ আৰু কিউ ইকুৱেল টু হৈ যাব ফিফটি ফ'ৰ বাই থ্ৰী ঠিক আছে এতিয়া এইখিনিকে আমি চল্ভ কৰোঁ ত' থ্ৰী ওৱানড্ৰেড থ্ৰী থ্ৰী এইট জাক টুৱেণ্টি ফ'ৰ ত' কিউ ভেলু ওলাই গ'ল কিউৱে এঘণ্টাত এইটিন পেজেছ টাইপ কৰে ঠিক আছে এতিয়া আমি এই কিউ ভেলুটো আকৌ কি কৰিম যোনটো আমাৰ কোনটো ইকুৱেশ্যনত পুড কৰিলে ভাল হ'ব আৰৰ ভেলু আছে কিউ আচ্ছা ঠিক আছে আমি হেৰি কৰোঁ আৰৰ যোনটো ভেলু আছে ছেভেন পি বাই ফাইভ সেইটো আমি আকৌ ছেকেণ্ড ইকুৱেশ্যনত পুড কৰিম আৰু অলৰেডি আমাৰ কিউ ভেলুটো আছে ত' এইটো আমি ইয়াতে পুড কৰি দিম ঠিক আছে মই আকৌ তলত এবাৰ লিখি দিম ইকুৱেশ্যনটো যোনটো আমাৰ ইকুৱেশ্যন আৰ প্লাছ পি ইকুৱেল টু টু কিউ আছে তাত আমি আৰ প্লাছ পি ইয়াত যোনটো আৰৰ ভেলু আছে ছেভেন পি বাই ফাইভ সেইটো পোট কৰিম ছেভেন পি বাই ফাইভ আৰু ইফালে পি থাকি যাব আৰু টু ইন টু যিহেতু কিউ ভেলু উলিয়ালোৱে এইটিন এইটো পোট কৰিম ঠিক আছে এতিয়া এইটো কি হ'ব চাওক ইয়াত একো নাই মানে ওৱান আছে তলত ত' এইটো ছেভেন পি প্লাছ ফাইভ পি ब फ इक्कुल टू टू इंटु एट्ट हो गल इन सल्व कर फाइव पी एट हो जा टल्व पी और इंटर टू इंटु एट्ट मैं फाइव टू इकुअल इफाले लो फाइव टूव पी इकुअल टू टू फाइव जो टेन इन्टू एट्टान एट्टी और पी इक्ल टू हो जाए बल्भ ठीक है पी इक्ल टू हो ग एट्टी बेल्व এতিয়া এইখিনিক আমি অকণ চ'লভ কৰি দিওঁ নাইণ্টি আৰু ছিক্সটি হ'ব আৰু তাৰপিছত ত' পিৰ ভেলু আমি পাই গ'লো পি ইকুৱেল টু ফিফটিন পেজেছ পিয়ে এক ঘণ্টাত পোন্ধৰটা পেজ এণ্ট্ৰি কৰিব পাৰে চৰি টাইপ কৰিব পাৰে ঠিক আছে এতিয়া আমি কিউ ভেলু পাই গ'লো পি ভেলু পাই গ'লোঁ এতিয়া যোনটো আমাৰ ফাৰ্ষ্ট ইকুৱেশ্যন আছিলে যোনটো আমাক কৈছিলে যে এঘণ্টাত তিনিটাই ফিফটি ফ'ৰটা পেজেছ কি কৰে টাইপ কৰে তো আমাৰ ওচৰত পি ভেলু আহি গ'ল ফিফটিন কিউ ভেলু অলৰেডি আমি উলিয়াইছিলোঁ এইটিন আৰৰ ভেলু এতিয়া আমি পাই যাম এইটো ইকুৱেচন চ'লভ কৰি দিলে ঠিক আছে ত' এতিয়া এইটো হৈ যাব আৰ ইকুৱেল টু ফিফটি ফ'ৰ মাইনাছ এইফালে এইট আৰু ফাইভ প্লাছ কৰিলে থ্ৰী আৰু এইটো হৈ যাব থাৰ্টি থ্ৰী ত' আৰ ইকুৱেলটো হৈ যাব ইফালে ওৱান আৰু ইফালে টু টুৱেণ্টি ওৱান পেজেছ ঠিক আছে ত' আৰৰ বেলু আমি পাই গ'লোঁ টুৱেণ্টি ওৱান ত' এতিয়া আমি চাই লওঁ পি হৈ গ'ল ফিফটিন কিউ হৈ গ'ল এইটিন আৰ হৈ গ'ল টুৱেণ্টি ওৱান তাৰমানে ইয়াৰ আনচাৰটো হৈ যাব অপশ্যন নম্বৰ চি ঠিক আছে